কাৰ্যকালত এই বি টি চি অন্তৰ্ভুক্ত হৈ থকা চাৰিখন জিলা কোকৰাঝাৰ চিৰাং বাক্সা আৰু ওদালগুৰি এই চাৰিখন জিলাত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলী লোকৰ বৃহত্তৰ স্বাৰ্থত বি পি এফ চৰকাৰে যিখিনি গুৰুত্বপূৰ্ণ পদক্ষেপ ল'ব লাগিছিল সেই পদক্ষেপ লোৱাৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে বিফল হ'ল আনকি ৰাইজৰ মাজৰ পৰা অভিযোগ উঠিছে এই বি পি এফ চৰকাৰৰ কাৰ্যকালত বৃদ্ধ বৃদ্ধাৰ পেঞ্চনৰ টকা আত্মহাত জব কাৰ্ডৰ টকা আত্মহাত ৰেচন কাৰ্ডৰ টকা আত্মহাত প্ৰাইম মিনিষ্টাৰ আৱাস যোজনাৰ ঘৰৰ টকা আত্মহাত মিড ডে' মিলৰ টকা আত্মহাত ৰাস্তা পদূলি দলং নিৰ্মাণৰ টকা আত্মহাত এনেধৰণে ৰাইজৰ উন্নয়নৰ বাবে অহা ধন আত্মহাত কৰি এই চাৰিখন জিলা ৰাইজক প্ৰাপ্য অধিকাৰৰ পৰা বঞ্চিত কৰিলে সেইবাবে আজিৰ তাৰিখত চাৰিখন জিলাৰ ৰাইজে আন্তৰিকতাৰে বিচাৰিছে যে ইয়াত নতুন চৰকাৰ গঠন হ'ব লাগে অৰ্থাৎ যি চৰকাৰে ভাৰতবৰ্ষৰ জনগণক সন্মান দিছে মৰ্যাদা দিছে জীৱন সম্পত্তি নিৰাপত্তা দিছে কৃষ্টি সংস্কৃতি ভাষা সাহিত্য নিৰাপত্তা দিছে আৰু যি চৰকাৰে উন্নয়ন দিছে তেনে চৰকাৰ বি টি চিত গঠন হ'ব লাগে আৰু সেই তেনেধৰণে কাম কৰা চৰকাৰে হৈছে ভাৰতবৰ্ষত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্ব চলা বিজেপি চৰকাৰ আৰু অসমত চলা বিজেপি চৰকাৰ দুয়োখন চৰকাৰে দুহেজাৰ চৈধ্য চনৰ পৰা কেন্দ্ৰত প্ৰধানমন্ত্ৰী হিচাপে দায়িত্বভাৰ লৈ সততা নিষ্ঠাৰে ভাৰতবৰ্ষৰ জনগণক আস্থাৰ বিশ্বাসত লৈ কাম কৰাৰ মোদী ডাঙৰীয়া চৰকাৰখনে আৰু দুহেজাৰ ষোল্ল চনৰ পৰা দিছপুৰত থকা বিজেপি চৰকাৰখনে অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামক আস্থাৰ বিশ্বাসত লৈ উন্নয়নৰ বাবে যি সততা নিষ্ঠাৰে কাম কৰিছে ইয়াৰ বাবে আজি বি টি চি এলেকাটো ৰাইজে বিচাৰিছে যে ইয়াত বিজেপি চৰকাৰ হোৱাটো অত্যন্ত দৰকাৰী আৰু সকলোৰে মনত বিশ্বাস উপজিছে বিজেপি চৰকাৰ বি টি চি হ'লেহে ইয়াত বসবাস কৰা সকলো জনগোষ্ঠীৰ বড়োৱে হওক ৰাজবংশীয়ে হওক বামুণে হওক কায়স্থই হওক কলিতাই হওক কেউটে হওক নাথ যোগীয়ে হওক ৰাভাই হওক গাৰুৱে হওক শৰণীয়া কছাৰীয়ে হওক মদাহীয়ে হওক বেংগলীয়ে হওক আদিবাসীয়ে হওক নেপালীয়ে হওক বিহাৰীয়ে হওক চাওতালেই হওক সকলো জাতি জনগোষ্ঠীৰ উন্নয়নৰ স্বাৰ্থত কাম কৰা চৰকাৰ লাগে বি টি চি এলেকাত আৰু সেই কাম কেৱল বিজেপি চৰকাৰেহে কৰিব পাৰে আৰু বিজেপি চৰকাৰ হ'লে সকলো জাতি জনগোষ্ঠীক সন্মান সহকাৰে জীয়াই থকাৰ অধিকাৰ প্ৰদান কৰিব আপোনালোকৰ মাটি ভেটি অধিকাৰ আপোনালোকৰ হাতত তুলি দিব আপোনালোকৰ মাটি বেটী বেচা কেনাৰ অধিকাৰ আপোনালোকৰ হাতত অৰ্পণ কৰিব আৰু আপোনালোকৰ সকলো জাতি জনগোষ্ঠীৰ ভাষা সাহিত্য উন্নয়নৰ বাবে বিজেপি চৰকাৰে কাম কৰিব আৰু ভূমিহীন অঞ্চলৰ ভূমিহীন লোকক মাটি পট্টা দি সন্মান সহকাৰে জীৱন যাত্ৰা আগুৱাই নিবৰ বাবে সহায় কৰিব আৰু সকলো নাগৰিকক জীৱন সম্পত্তি নিৰাপত্তা নিশ্চিতভাৱে দিব বিজেপি চৰকাৰ হ'লে ইয়াত কোনোৱে কাকো ভাবুকি দিব নোৱাৰিব কোনোৱে কাৰো পৰা ধন দাবী কৰিব নোৱাৰিব কোনোৱে বন্দুক দেখাব নোৱাৰিব সকলোকে সন্মান সহকাৰে জীয়াই ৰখাৰ ব্যৱস্থা কৰিব বিজেপি চৰকাৰে মান সন্মান স্বাভিমান सबको दिया जाएगा